নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আমি আজি আৰম্ভ কৰিম চতুৰ্থ শ্ৰেণীৰ হৰণ যিটো চেপ্তাৰ আছে হৰণৰ যিটো অধ্যায় আছে তাৰ তোমালোকৰ পৃষ্ঠানং একত্ৰিছটো আমি একত্ৰিছৰ পৰা আজি আমি আৰম্ভ কৰিম গতিকে তোমালোকে পৃষ্ঠানং একত্ৰিছ উলিয়াই লোৱা তোমালোকৰ ভাৰতী গণিত যিখন কিতাপ আছে সেই কিতাপখনৰ তোমালোকে একত্ৰিছ নং পৃষ্ঠাটো উলিয়াই লোৱা আৰু তাৰ পৰা আমি এতিয়া শৰণৰ যিটো অংক আছে আমি তাৰ পৰা আৰম্ভ কৰি যাওঁ গতিকে প্ৰথম তোমালোকক কি দিছে তৃতীয় শ্ৰেণীত তোমালোকে ইতিমধ্যে শৰণৰ অংক শিকিছা গতিকে তোমালোকক এতিয়া মই যেতিয়া শৰণৰ শিকাম তোমালোকে তৃতীয় শ্ৰেণীৰ কথাখিনি মনত পেলাবা গতিকে তোমালোকে তেতিয়া কি হ'ব তোমালোকৰ কাৰণে সহজ হ'ব এতিয়া চাবা দেই আমি প্ৰথমতে কি কৰিম প্ৰশ্নটো কি দিয়া আছে হৰণ কৰা বুলি মই তোমালোকক কৈ লৈছোঁ প্ৰথমতে প্ৰশ্নটো আছে তোমালোকৰ যেনিবা হৰণ কৰা আৰু তোমালোকক হৰণ কৰিবলৈ কি দিয়া হৈছে প্ৰথমটো দিছোঁ আঠশ পঞ্চল্লিছ হৰণ পাঁচ পাছেৰে তুমি কি কৰিব লাগে আঠশ পঞ্চল্লিছক হৰণ কৰিব লাগে এতিয়া কেনেকৈ কৰিবা আমি হৰণ কৰিবৰ কাৰণে এনেকৈ কি কৰোঁ বহাই লওঁ ইয়াৰ ভিতৰত কি থাকিব আঠশ পঞ্চল্লিশ আমি যাক হৰণ কৰিম আৰু যিহেৰে হৰণ কৰিম আমি সেইটো ইয়াত লিখো কিছুমানেও লিখে গতিকে তোমালোকে যেনেকে লিখা তোমালোকৰ নিজৰ কথা চিধাকে লিখিলেও লিখিবা নহলে এনেকে বেঁকাকে দিলেও দিব পাৰা কোনো কথা নাই গতিকে তোমালোকে প্ৰথমতে পাছেৰে যেতিয়া হৰণ কৰিবা ইয়াত তোমালোকে দেখিছা একক দহক শতক হিচাপে আমি কি কৰিব পাৰো ভাগ কৰিব পাৰো এইটো যদি একক হয় এইটো কি হব দহক আৰু এইটো কি হব শতক এতিয়া আমি কি কৰিম হৰণ কৰোতে প্ৰথমতে কি কৰিম চাবা দেই পাছেৰে আমি হৰণ কৰিম যে আমি প্ৰথমতে কি কৰিম আঠশ বুলি ভাবি ল'ম আঠশক আমি কি কৰিম এই আঠশ যে পঞ্চল্লিছ আছে আঠশ পঞ্চল্লিছ মানে সাতকৰ ঘৰত কি আছে আঠ আছে গতিকে আঠশ আচলতে আঠশক যেতিয়া আমি হৰণ কৰিম এক নম্বৰ যিটো তোমালোকৰ ষ্টেপ এক নম্বৰ ষ্টেপটোত কি কৈছে আঠশ হৰণ পাঁচ যদি হৰণ কৰি চোৱা তোমালোকে কি পাবা পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ গতিকে তোমালোকে হৰণ কৰা মানে আচলতে আমি পূৰণ কৰি চাব লাগে এইখিনিতে আমি যিটো বহাম সেইটো কি হব পাছৰ লগত পূৰণ হৈ পেলাইহে ইয়াত বহিব গতিকে পাঁচৰ লগত যদি আমি দুই পূৰণ কৰোঁ তেতিয়া আমি দহ পাওঁ আঠতকৈ ডাঙৰ আমি আঠতকৈ ডাঙৰটো ইয়াত বহাব নোৱাৰোঁ আমি আঠতকৈ সৰুৱে বহাব লাগিব বা আঠৰ সমান বহাব লাগিব কিন্তু আমি সমানটোতো এতিয়া বহাব নোৱাৰোঁ গতিকে আমি আঠতকৈ সৰুটোকে বহাব লাগিব আঠশক পাছেৰে হৰণ কৰিলে আমি উত্তৰটো কি পাম এশ পাম এশ পালোঁ গতিকে এক লিখি দিলোঁ এইটো শতকৰ ঘৰত আমি কি বহালোঁ এক বহালোঁ গতিকে ইয়াত কি হ'ব আঠশ আছিলে কিন্তু তুমি যেতিয়া আঠশক পাইছেৰে হৰণ কৰি এশ পাইছা মানে পাঁচ এগুণ কি হ'ব আচলতে আমি শতকৰ স্থানত এক লিখিছোঁ এইটো ওপৰৰ কাৰণে কিন্তু তলতটো আমি লিখিব লাগিব এতিয়া তলত কি লিখিবা পাঁচ এগুণ পাঁচ আমি যিটো পূৰণ কৰি পাওঁ আমি সেইটোহে লিখিম গতিকে পাঁচ এগুণ পাঁচ আমি লিখিলোঁ এতিয়া আমি কি কৰিম কোনটো লিখিছোঁ মানে আচলতে এই যে পাঁচৰ লগত যে এক পূৰণ কৰিছোঁ সেই পাঁচটো আমি ক'ত লিখিছোঁ আঠৰ তলত পাঁচ হয় নে নহয় আঠৰ তলত আমি কি লিখিছোঁ পাঁচ লিখিছোঁ এতিয়া আমি কি কৰিম তিনি নম্বৰ ষ্টেপত আমি কি কৰিম ইয়াৰ পাছৰখিনি মই ইয়াত পাছত দেখাইছোঁ এইখিনিলৈকে আমি লিখি লওঁ প্ৰথমতে আমি কি কৰিলোঁ আঠশ পঞ্চল্লিছ আমি পাছেৰে হৰণ কৰিছোঁ এক কৰি আমি কি পালো দুই নম্বৰ ষ্টেপলৈকে আমি এইটো পালো এতিয়া আমি কি কৰিম তিন নম্বৰ ষ্টেপত কি কৰিম ভালকে চাবা আঠশৰ পৰা আমি পাঁচশ বিয়োগ কৰিম মানে আঠৰ পৰা আমি পাঁচ যদি বিয়োগ কৰো তেতিয়া আমি উত্তৰটো কিমান পাম এইবিলাক শতকৰ ঘৰত আছে কাৰণে আমি ইহঁতক কি বুলি কৈছো শ শ বুলি যে কৈছো কেলে কৈছো কাৰণ ইহঁতি ক'ত আছে শতকৰ ঘৰত আছে এইটো শতকৰ ঘৰ নহয় জানো সেইকাৰণে আমি কি বুলি কৈছো আঠশ পাঁচশ তিনিশ এনেকে ধৰণে কৈছো আঠৰ পৰা পাঁচ বিয়োগ কৰিলে আমি কি পাওঁ তিনি এইখিনিতে বিয়োগ কৰিছো মানে এইখিনিতে পাঁচটো বিয়োগ হৈছে গতিকে আঠ আঠৰ পাঁচখন থাকিল তিনি গতিকে তিনিশ বাকী থাকিলে এতিয়া আমি কি কৰিম চাৰি নম্বৰ ষ্টেপত কি কৰিম চোৱা এইখিনিতে আমাৰ অংকটো শেষ হৈ নাযায় কিন্তু পাঁচ এগু পাঁচ এইটো আমাৰ শেষ হ'ল আমাৰ শতকৰ ঘৰটো শেষ হ'ল এতিয়া আমি কি কৰিম এই চাৰিটো নমাই আনিম তললৈ কাৰণ আমিতো আৰু হৰণ কৰিব লাগিব ন আমি হৰণ কেনেকে কৰিম এতিয়া হৰণ কৰিবলৈ হলে প্ৰথমতে আমি এই তিনিকটোৱে পাছেৰে এতিয়া হৰণ কৰিব নোৱাৰো গতিকে আমি তাৰ তিনিৰ লগত আমি আৰু সংখ্যা আমাক লাগিব গতিকে আমি চাৰিটো কি কৰিম তললৈ নমাই আনিম আৰু চাৰিটো কি হয় শতক দহক আৰু একক গতিকে চাৰি দহ তললৈ নমাই অনা হ'ল আমি চাৰি দহটো কি কৰিছোঁ তললৈ নমাই আনিছোঁ তোমালোকে মোৰ লগে লগে কিন্তু লিখি যাবা দেই নহ'লে থাকি যাবা তোমালোকে আৰু যদি মোৰ ভিডিঅ'টো আগবাঢ়ি যায় তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো ৰখাই ল'বা পজ কৰি ল'বা তাৰপাছত তোমালোকে লিখি ল'বা চাৰি দহ তললৈ নমাই ননা হল হ'ব এই চাৰিটো ইয়ালৈ গুচি আহে তিনি কি আছিলে তিনি শেষ আৰু চাৰি কি দহ সেইকাৰণে তিনি শ চাৰি দহ বুলি কওঁ আমি বা আমি কি বুলি কওঁ অৰ্থাৎ চৌত্ৰিশ দহ তেনেকেও কব পাৰা অৰ্থাৎ বুলি লিখিব খুজিছিল আচলতে বা তোমালোকে এনেই চৌত্ৰিছ বুলি কৈ থ'লেও কোনো ধৰণৰ ভুল নহয় দেই চৌত্ৰিছ দহ পালোঁ আমি যে ইয়াত লিখিছোঁ শতকাৰ দহ তিনিশ আৰু চাৰি দহ পাইছো তাৰপাছত এতিয়া আমি কি কৰিম এই চৌত্ৰিছ যে পালোঁ ইয়াক আমি এতিয়া হৰণ কৰিব লাগিব আমাৰ কি আছিলে আঠশ পঞ্চল্লিছ পাছেৰে হৰণ কৰি আমি প্ৰথমতে এক পাইছিলোঁ পাঁচ লিখিলোঁ তাৰ পাছত কি লিখিলোঁ ইয়াত আমি তিনি পালো ইয়াত আমি চাৰি পালোঁ এতিয়া চৌত্ৰিছ পালোঁ চৌত্ৰিশক পাছেৰে হৰণ যাব গতিকে চৌত্ৰিশক আমি যেতিয়া হৰণ কৰিম আমি কি কৰিম চৌত্ৰিছ দহক আমি কি কৰিম পাছেৰে যেতিয়া হৰণ কৰিম আমি কিমান পাম উত্তৰটো এইটো হৈছে শতক আৰু এইটো হৈছে দহক আৰু এইটো একক আমি শতকটো হে লিখিছো, ইয়াত এতিয়া আমি যেতিয়া হৰণ কৰিম, আমি এতিয়া শতকত লিখিব নোৱাৰো। আমি এতিয়া কিহত লিখিব লাগিব? দশকত লিখিব লাগিব, দশত লিখিব লাগিব। গতিকে আমি কিমান দহ পাম? যেতিয়া আমি পাঁচেৰে চৌত্ৰিশক হৰণ কৰিম, তোমালোকে পূৰণ কৰি চোৱাচোন। হৰণ কৰিবলৈ হলে আমি পাঁচৰ গুণিতক হৰ পূৰণৰ গুণিতক হৰ মাতিব লাগিব। কি হব? পাঁচ এগুণ পাঁচ, পাঁচ দুগুণ দহ, পাঁচ তিনি গুণ পোন্ধৰ, পাঁচ চাৰি গুণ বিশ, পাঁচ পাঁচ গুণ পঁচিশ, পাঁচ ছয় গুণ ত্ৰিশ, পাঁচ সাত গুণ পঁয়ত্ৰিশ। এতিয়া আমাক চৌত্ৰিশে কিন্তু আমি কি পাই গলো পঁয়ৰণ কৰা যাব ছয় দহ বাৰ গৈও আমাৰ থাকি যাব মানে আচলতে গতিকে ভাগ ফলৰ স্থানত ভাগফল কি হয় ভাজক কি হয় মই তোমালোকক বুজাম এই ওপৰখিনি আমি ভাগফল বুলি কওঁ আমি উত্তৰ যিটো উলিয়াই থাকো আচলতে এতিয়া ছয় দহ যে পালোঁ আমি ছয় দহ পাই পেলাই আমি কি লিখিম আমি ছয় নম্বৰ ষ্টেপত কি কৰিম পাঁচৰ লগত আমি কি কৰিছোঁ ছয়টো পূৰণ কৰা নাই জানো পাঁচ আৰু ছয় পূৰণ হৈ আছে পাঁচ ছয় গুণ কিমান ত্ৰিছ ত্ৰিছ দহ হ'ব মানে ত্ৰিছ দহ আমাক লাগিছিল চৌত্ৰিছ দহ আমি পালোঁ ত্ৰিছ দহ সেইটো আমি লিখি দিম ইয়াতে লিখিলোঁ এতিয়া কি কৰিব লাগিব আমি আগতে যেনেকৈ আঠৰ পৰা পাঁচ বিয়োগ কৰিছোঁ এইবাৰ আমি চৌত্ৰিছ দহৰ পৰা কি কৰিম চৌত্ৰিশ দহৰ পৰা আমি ত্ৰিশ দহটো বিয়োগ কৰিম যদি চৌত্ৰিশ দহৰ পৰা উত্তৰ কিমান পাম চাৰি দহ পাম লিখি দিয়া এইখিনিতে চাৰি শূন্য গল থাকিল চাৰি তিনি তিনি গুণ শূন্য তিনি তিনি গল শূন্য গতিকে আমি কি পালো চাৰি পালো আৰু চাৰিটো কোনটো স্থানত পাইছো দশকৰ স্থানত তোমালোকে দেখিবা দশকৰ দশকৰ তলে তলে লিখি গৈছো গতিকে এইটো আমাৰ কাৰণে কি স্থান দশকৰ স্থান এতিয়া আমি কি কৰিম মই আকৌ একেখিনিকে আকৌ লিখি ল'ম এইখিনিলৈকে যিমানখিনি লিখিলোঁ তোমালোকে এফালৰ পৰা বহীখনত তলে তলে লিখি যাবা ত' সাত নম্বৰ ষ্টেপলৈকে আমাৰ হ'ল সাত নম্বৰ ষ্টেপলৈকে আমি কি গম পাইছোঁ আঠশ পঞ্চল্লিছ পাঁচেৰে হৰণ কৰিলে প্ৰথমতে আমি পাঁচ এগুণ কি লিখিছিলোঁ পাঁচ লিখিছিলোঁ তাৰপাছত আমি কি পালোঁ চৌত্ৰিছ পাঁচ ছয়গুণ আমি ত্ৰিছ লিখিলোঁ এতিয়া আমি কি কৰিম অকণমান এইফালে আহিব লাগিছিলে আচলতে তেওঁ ভালকৈ লিখিছোঁ দেই এবাৰ পাঁচ এক আৰু ছয় এইটো হৈছে শতক দহক আৰু একক এইটো আছিলে গতিকে ইয়াৰ পাছত আমি কি কৰিলোঁ বিয়োগ কৰিলোঁ নে আমি চৌত্ৰিছৰ পৰা ত্ৰিছ আমি বিয়োগ কৰিলোঁ বিয়োগ কৰি আমি উত্তৰটো কি পাইছিলোঁ চাৰি দহ পাইছিলোঁ এতিয়া আমি কি কৰিব লাগিব চাৰিক জানো বাছেৰে হৰণ যায় তাৰিখ পাছেৰে শৰণ নাযায় সেইকাৰণে আমি এইবাৰ কি কৰিম আমাৰ ওচৰত আৰু এটা বাকী আছে এককৰ স্থানত কি আছে পাঁচ বাকী আছে গতিকে এককৰ স্থানত থকা পাঁচক আমি তললৈ নমাই আনিব লাগিব এককৰ প্ৰথমতে আমি দশকৰ স্থানত নমালো এতিয়া আমি কি কৰিব লাগিব এককৰ স্থানত থকা পাঁচক তললৈ নমাই অনা হ'ল এককৰ স্থানত থকা পাঁচটো আমি তললৈ নমাই আনিম ক'ত নমাম আমি এইখিনিতে নমাব নোৱাৰোঁ আমাৰ যিটো বাকী আছে এতিয়া তাতে নমাব লাগিব গতিকে আমি ইয়াতে পাঁচটো নমাই আনিলোঁ আৰু এইটো দহক আৰু একক গতিকে আমি উত্তৰটো কি পালোঁ চাৰি দহ পাঁচ এক পালোঁ অৰ্থাৎ চাৰি দহ পাঁচ এক মানে কি পঞ্চল্লিছ আমি সেইটো পালোঁ পঞ্চল্লিছ হ'ল আমাৰ এতিয়ালৈকে এতিয়া আমি কি কৰিব লাগিব পঞ্চল্লিছক হৰণ কৰিব লাগিব আমি যদি পঞ্চল্লিছক হৰণ কৰো এইটো আমাৰ হৈছে ন নম্বৰ ষ্টেপ এতিয়া পঞ্চল্লিছক আমি কি কৰিম পাছেৰে হৰণ কৰিব লাগিব পাছেৰে হৰণ কৰিলে কি পোৱা যায় পঞ্চল্লিছক পাছেৰে হৰণ কৰা কিমান পাবা পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনি গুণ পোন্ধৰ পাঁচ চাৰিগুণ বিছ এনেকৈ তোমালোকে কৰি গৈ থাকিলে তোমালোকে গম পাবা যে পাঁচ ন গুণ কিমান পঞ্চল্লিছ গতিকে আমি উত্তৰটো কি পালোঁ ন পালোঁ আৰু যিটো আমি উত্তৰ পাওঁ সেইটো আমি সদায় ক'ত লিখোঁ ওপৰত লিখোঁ কিমান বাৰ কৰিলা ন বাৰ কৰিলা আৰু আমি এইটো ক'ত লিখিছোঁ ওপৰত লিখিছোঁ গতিকে আমি ন নম্বৰ ষ্টেপত কি পালোঁ উত্তৰটো ন পালোঁ পাঁচ ন গুণ পঞ্চল্লিছ পালোঁ আৰু আমি দহ নম্বৰ ষ্টেপত কি কৰিব লাগিব এই যে পাঁচৰ লগত নটো পূৰণ কৰিছোঁ উত্তৰটো কিমান পাইছোঁ পাঁচ ন গুণ পঞ্চল্লিছ আমি পঞ্চল্লিছটো লিখিব লাগিব আমি তেতিয়ালৈকে লিখা নাই আমি কি কৰিছিলোঁ পাঁচটো নমাই অনাটোহে লিখিছিলোঁ কিন্তু ন যে পূৰণ কৰিলোঁ আমি নৰে যে পূৰণ কৰিলোঁ আমি উত্তৰটো কিমান পাম পঞ্চল্লিছ পাম সেইটো আমি ইয়াতে লিখিব লাগিব পাঁচ ন গুণ পঞ্চল্লিছ এতিয়া বিয়োগ কৰা এঘাৰ নম্বৰ ষ্টেপত আমি কি কৰিম পঞ্চল্লিছ গতিকে আমাৰ আৰু ইয়াতে হৰণ কৰিবলগীয়া আছেনে নাই গতিকে তোমালোকে এফালৰ পৰা গোটেইকেইটা চাবা দেই মই গোটেইখিনি কৈ যাম আমাৰ এইটো হৰণটো আচলতে সম্পূৰ্ণ হৈছে এইখিনিলৈকে কেনেকে সম্পূৰ্ণ হ'ল প্ৰথম পাৰ চোৱা তোমালোকে আঠশ পঞ্চল্লিশ হৰণ পাঁচ পাছেৰে হৰণ কৰা প্ৰথমতে কি পাবা পাঁচ এগুণ পাঁচ পালা কিমান বাকী থাকিব পাঠৰ পাঁচকল থাকিল তিনি হ'ল তিনি হোৱাৰ পাছত আমি কি কৰিম এতিয়া পাছেৰে আকৌ তিনি হৰণ যাবনে নাযায় গতিকে আমি কি কৰিম প্ৰথমতে শতকৰ স্থানত থকাটো আছিলে মই তোমালোকৰ স্থানকেইটা এবাৰ লিখি দিওঁ তেতিয়া তোমালোকৰ আৰু বেছি সহজ হৈ যাব আমি যেনেকৈ স্থানবোৰ লিখি লৈছিলোঁ এইটো শতক এইটো হৈছে দহক

গতিকে আমি কি কৰিব লাগিব আকৌ এটা আমাৰ ওচৰত অপশ্যন আছে সেই অপশ্যনটো হৈছে পাঁচ পাঁচটো নমাই আনিলোঁ পাঁচ নমাই অনাৰ লগে লগে কি হৈ গ'ল পঞ্চল্লিছ হৈ গ'ল আৰু সেইটো এককৰ স্থানত আমি এতিয়া কি বহাম পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ ন গুণ পঞ্চল্লিছ হৈ যোৱাৰ লগে লগে আমাৰ ভাগ শেষ জিৰ' আছে শূন্য আছে গতিকে আমি কি পালোঁ ভাগ ফল পালোঁ বা উত্তৰ পালোঁ আমি কিমান এশ নসত্তৰ অৰ্থাৎ আঠশ পঞ্চল্লিশ হৰণ পাঁচ কৰিলে আমি উত্তৰ কিমান পাওঁ এশ ঊনসত্তৰ গতিকে এইটো পাই গলো আমাৰ উত্তৰ এতিয়া তোমালোকে চাবা আমি কোনটোক আচলতে কি বুলি কওঁ তোমালোকে সেইটো তোমালোকে মনত ৰাখিবা আমি কি বুলি কওঁ চাবা দেই মই এটা তোমালোকক এটা হৰণ কৰি দেখাইছো এটা তোমালোকে লোৱা সংখ্যা এটা লৈ লোৱা সোতৰ লৈছোঁ মই সোতৰক যদি মই চাৰিৰে হৰণ কৰোঁ তিনিৰে যদি আমি সোতৰক হৰণ কৰোঁ তেতিয়া আমি উত্তৰটো কিমান পাম এতিয়া তোমালোকে তিনিৰে হৰণ কৰি চোৱা এতিয়া পূৰণ কৰা তিনিৰে কি পূৰণ কৰিবা তিনি এগুণ তিনি তিনি দুগুণ বাৰ তিনি পাঁচ গুণ পোন্ধৰ তিনি ছয় গতিকে আমি ছবাৰ লিখিব পাৰিমনে নোৱাৰোঁ আমি কি লিখিব লাগিব তিনি পাঁচ গুণ পোন্ধৰ কাৰণ তিনি ছয় গুণ কি হৈ যাব ওঠৰ হৈ যাব হয়নে গতিকে তিনি পাঁচ গুণ পোন্ধৰ পালোঁ যদি পোন্ধৰ পাওঁ আমাৰ জানো এইটো সম্পূৰ্ণৰূপে ভা ভা ভাগ হৈছে জানো হৰণ হৈছে জানো সম্পূৰ্ণৰূপে নাই হোৱা আমি থাকি যাব কি থাকি যাব সাতৰ পাঁচখন থাকিল দুই গতিকে আমি বিয়োগ কৰিলে কি পালোঁ দুই পালোঁ এতিয়া চোৱা আমি কোনটোক কি বুলি কওঁ আমি যিটো হৰণ কৰো তাক আমি কি বুলি কওঁ জানানে আমি যিটো হৰণ কৰো তোমালোকে ইয়াত কোনটোক আমি হৰণ কৰিছো আমি যিটো নীলা ৰঙেৰে দেখাইছিলো সেইটোক আমি হৰণ কৰিছিলো যাক আমি হৰণ কৰো তাক আমি কি বুলি কওঁ ভাষ্য দিহেৰে হৰণ কৰো বগা ৰঙেৰে দেখাইছো যে সেইটো হৈছে ভাজক দিহেৰে হৰণ কৰো তাক আমি কি বুলি কওঁ ভাজক যিটো উত্তৰ পাওঁ সেইটো হৈছে ভাগফল ফল ফলাফল পাইছো আচলতে সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ভাগ ফল বুলি কোৱা হয় লিখি যাবা তোমালোকে ধুনীয়াকৈ এইবিলাক কথা চব লিখি যাবা দেই ভাগ ফল আৰু যিটো আমি থাকি যায় যদি ইয়াত থাকি যোৱাটো শূন্য হয় তেতিয়াহ'লে শূন্য হ'ব আৰু ইয়াত এতিয়া তোমাক মই লাইট গ্ৰীণ কালাৰ দি দেখুওৱা হৈছে পাতল সেউজীয়া ৰঙেৰে তোমালোকে কি দেখিছা ইয়াত কি থাকি গৈছে দুই থাকি গৈছে যিটো থাকি যায় সেইটো ভাগ শেষ বা বাকী থাকি যোৱা বুলি কওঁ আমি কেতিয়াবা বাকী থাকি যোৱা বুলিও কোৱা হয় নহলে ভাগ শেষ বুলি কওঁ এতিয়া তোমালোকে এইটোৰ পৰা ইয়াৰ আগৰ উলিয়াব পাৰিমনে বাৰু কোনটো কি হয় ইয়াত তোমালোকে দেখিলা যাক আমি হৰণ কৰো সেইটো হৈছে ভাষ্য যিহেৰে হৰণ কৰো সেইটো হৈছে ভাজক যিটো উত্তৰ পাওঁ সেইটো হৈছে ভাগফল আৰু যিটো থাকি যায় সেইটো হৈছে ভাগ শেষ গতিকে এই অংকটো আমি যিটো আগতে কৰিছিলো এই অংকটোত ভাগ ফল ভাজক ভাষ্য কি হব আমি উলিয়াব লাগে লিখাচোন তোমালোকে ভাজ্য কি ভাৰ্য কি হব ইয়াতে আঠশ পঞ্চল্লিশ কাৰণ আমি আঠশ পঞ্চল্লিশক হৰণ কৰিছো গতিকে এইটো কি হব ভাৰ্য যিহেৰে শৰণ কৰিছো এইটো হয় কি ভাজক কিহেৰে হৰণ কৰিছিলো পাছেৰে গতিকে ভাজক উত্তৰ কি পালা ভাগ ফল কি হব যিটো আমি সদায় শৰণ চিনৰ ওপৰত পাওঁ যে এইটো এইটো হৈছে ভাগ ফল ভাগ ফল কি পালো এশ ঊনসত্তৰ তেতিয়াহ'লে ভাগ শেষ কি হব ইয়াত কি থাকি গল ভাগ শেষ বাকী থাকি যোৱাটো কি আছে শূন্য গতিকে আমি কি লিখিম ভাষে শূন্য গতিকে তোমালোকে এইদৰে মই তোমালোকক এটা প্ৰশ্ন দি দিওঁ তোমালোকে এটা প্ৰশ্ন লৈ লোৱা ঘৰৰ কাম ঘৰৰ কাম হৈছে প্ৰশ্নটো হৰণ কৰা আৰু ভাজ্য ভাজ ভাগ ফল আৰু ভাগ শেষ চিহ্নিত কৰা তোমালোকক মই কেইটামান হৰণ দিম ইয়াতে এটা হৈছে ঊনষাঠি হৰণ চাৰি শটো হৈছে চাৰিশ বাৰ হৰণ তিনি ঘটো হৈছে আঠশ পাঁচ শৰণ পাঁচ ঘ টো সাতশ একান্নব্বৈ হৰণ সাত গতিকে এইখিনি তোমালোকে হৰণ কৰিবা আৰু প্ৰতিটো হৰণ কৰা অংকতে তোমালোকে কি কৰিবা ভাষ্য ভাজ ভাগফল আৰু ভাগশে চিহ্নিত কৰিবা যদি তোমালোকে এইখিনিলৈকে বুজি পোৱা তেতিয়া তোমালোকৰ ইয়াৰ পাছৰখিনি বুজিবলৈ সহজ হ'ব ইয়াৰ পাছৰ আমি আমি এতিয়ালৈকে পেজ নম্বৰ থাৰ্টি ওৱান আৰু থাৰ্টি টু একত্ৰিছ আৰু বত্ৰিছ পেজ নম্বৰৰ গোটেইখিনি বস্তু শিকিলো তোমালোকক মই কেইটামান হোমৱৰ্ক দিছো এইকেইটা তোমালোকে কৰিবা কৰি মোক দেখুৱাবা আৰু ইয়াৰ পাছৰখিনি আমি আৰু পাছৰ class ত আলোচনা কৰিম। কিন্তু পাছৰ class টো হোৱাৰ আগতে তোমালোকে এইখিনি সম্পূৰ্ণ কৰি লবা। তেতিয়া তোমালোকৰ বুজিবলৈ সহজ হব।